রে রোদালি পশ্চিমলে পাতুলি অবেলি রে রোদালি পশ্চিমলে পাতুলি নদিয়া রোদে রে তোমার সায়াতি ও হেউলি আরুদে রে তোমার সায়াতি অবেলি রে নিশা, তোমাক কথা এটা কওঁ। কি কথা? তুমি যিমান পাৰা আৰোহীৰ পৰা অলপ আঁতৰত থাকিবা, কাৰণ তাই মোৰ বা অৰ্ণৱৰ নিচিনা নহয়। তাই এইবোৰ একেবাৰেই সহ্য কৰিব নোৱাৰে। জানো, সেইবাবে মই তাইৰ মুখামুখি হ'বই যোৱা নাই। নিজকে কিবা নিকম্মা যেন লগা হৈছেও। লাগিবই, প্ৰত্যেক দিনাই অফিচ কনষ্ট্ৰাকশ্যন বুলি ব্যস্ত হৈ থকা মানুহজন আজি ঘৰতে বহি থাকিবলগীয়া হৈছে। দেউতাই আমাক সকলোবোৰৰ পৰা আঁতৰাই পেলাইছে। কামটো নাই, ঘৰ কোনো এটা প্ৰপাৰ্টি আমাৰ নামত নাই। তোমাৰ মনৰ কথাটো বুজিব পাৰিছো বৌ, কিন্তু তোমাৰ এইবোৰ কষ্টবোৰ দেখিলে মোৰ দাদাক সকলো কথা খুলি কৈ দিব মন যায়। নক'বা, একো নক'বা আৰোহী। উমেশ দাই ক'বলৈ বিচাৰিছিলে, কিন্তু মইহে মানা কৰিলোঁ। তেওঁৰ যদি কেতিয়াবা মোক মনত পৰে, নিজেই পৰিব। মা আৰোহীয়ে তোমাক বিচাৰি আছে হয় নেকি? আৰোহীৰ লগত যে কেনেকৈ মুখামুখি হওঁ তাকে ভাবি আছোঁ। হেৰা, কি হৈছে? কি চিন্তা কৰি আছা? আৰুনো কি চিন্তা কৰিবা, উদং পকেটটোতকৈ আৰু জানো কিবা ওজন বস্তু আছে মই দাঙিব পৰা? নিজৰ জীৱনত এই দিনবোৰ তুমি নিজে চপাই আনিছা। চোৱা, অৰ্ণৱ বা প্ৰতাপ চলিহাহঁতৰ লগত তোমাৰতো কোনো স্বাৰ্থ নাই। তেনেহ'লে তেওঁলোকৰ পৰা আমাৰ সেই মাটি সম্পত্তি বা তাৰ বাবদ নগদ টকা নিবিচাৰিলা কিয়? বিচাৰিলেই দিয়া হ'লে ভালেই আছিল। সিহঁতে কেৱল আনৰ পৰা বস্তুবোৰ আজৰি নিবহে জানে, তাৰ বিনিময়ত মূল্য দিব নাজানে। আগতেও দিয়া নাছিল আৰু এনেকুৱা দিন জীৱনতো নাহে। তেনেহ'লে কি কৰিবা? কাৰ ওচৰত কাম বিচাৰি হাত পাতিবা? কিবা ৰাস্তা আছে জানো? তোমাৰ এই কেছটোৰ বাবে সকলোফালে তোমাৰ বদনাম বিয়পি পৰিছে, কোনে তোমাক কামত ল'ব? এই কাম বিচাৰি নোপোৱাৰ বাবেই মোৰ চিন্তা হৈছে। দেউতাক কি ক'ম? মাৰ প্ৰয়োজনীয় দৰৱকেইটাও এসপ্তাহ ধৰি আনি দিব পৰা নাই। মোৰো প্ৰয়োজনীয় বহুত বস্তুৱেই তুমি বহুদিন ধৰি আনিব পৰা নাই, সেইটো কথা মনত ৰাখিবা। গায়ত্ৰী, ৰোদালী, উমেশ দা, তুমি এইবিলাক কিয় দঙা মেলা কৰি আছা? দাদা আৰু মই তোমাক এইবিলাক দঙা মেলা কৰিবলৈ মানা কৰা নাছিলো। একো নহয় দিয়ক উমেশ দা, বাইদেউহঁতে নেদেখিলে বা অৰুণাভ নাথাকিলে তুমি একো কৰাৰ প্ৰয়োজন নাই। অৰুণাভ থাকিলে বাইদেউহঁতে তোমাক দুই এটা কাম যাচিব পাৰে, কিন্তু বাকী সময়ত তুমি একো কৰাৰ দৰকাৰ নাই। কেতিয়াবা এইবোৰৰ বাবে নিজকে নাটকৰ অভিনেত্ৰী যেন লাগে। পট কাপোৰৰ এফালে এজনী আৰু আনফালে এজনী। সময়ে বাধ্য কৰাইছে আচলতে। এনেকৈ বহুত দিন পাৰ কৰিলোঁ, এতিয়া নিজকে এখন ঘৰৰ বোৱাৰী যেন নলগা হৈ গৈছে উমেশ দা। তেনেকৈ নকবাচোন ৰোদালী, তোমাৰ এনেকুৱা কথাই আমাৰ মনত আৰু কষ্ট দিয়ে ৰোদালী। এইখিনি কষ্ট বুলি নলবচোন উমেশ দা, এই বৰ্তমান মই মানি লৈছোঁ। ইয়াৰ বাহিৰে জানো আন কিবা উপায় আছে? প্ৰয়োজন হ'লে মই সদায় এনেকৈ থাকি যাম উমেশ দা। এখেতৰ যদি মোক মনত নপৰেও মই সদায় এনেকৈ থাকি যাব পাৰিম। অন্তত বৰ্তমানৰ দৰে মই মোৰ মনটোক সান্ত্বনা দিব পাৰিম।
যে এইখন ঘৰৰ এটা কোঠাত এসময়ত মই সকলোতকৈ ভাল পোৱা মানুহজন আছিল। মই ঘৰলৈ অহাৰ লগে লগে তুমি দাদাক কিয় উলিয়াই পঠিয়ালা মোক সেইটো উত্তৰ লাগে। মোৰ ওপৰত এইবোৰ খংৰাগ কৰিবলৈ নাহিবি আৰোহী। তই ইমান এটা ডাঙৰ ভুল কৰাৰ পিছতো মই তোক ঘৰলৈ আহিবলৈ দিছোঁ। ভালকৈ মাত বোল কৰিছোঁ। ইয়াৰ অৰ্থ এইটো নহয় যে মই সকলোখিনি কথা পাহৰি গৈছোঁ। তুমি একো কথা পাহৰা নাই যে মই জানো, কিন্তু দাদাই সকলো কথা পাহৰি যোৱাৰ ঠিক সুযোগ ল'লা তুমি। চুপ! এইটো কথাৰ ওপৰত তোৰ মাত মতাৰ দৰকাৰ নাই। মই ভালৰ কাৰণে কৰিছোঁ, বেয়াৰ কাৰণে কৰিছোঁ, সেইটো মোৰ কথা। এইটো কামত ভাল শব্দৰ একো ঠায়ে নাই মা। তুমি আচলতে বেয়া, বহুতে বেয়া। নিজৰ সন্তান হৈ মোক এনেকৈ ক'বলৈ তোৰ বেয়া লগা নাই? কিহৰ কাৰণে তোৰ সিহঁতৰ প্ৰতি ইমান দৰদ? বিনা কাৰণত কাৰো প্ৰতি দৰদ নাই মোৰ মা। তুমি সত্যত থাকিলে তোমাৰ প্ৰতি অলপ হ'লেও দৰদ থাকিলে হয়, কিন্তু এতিয়া নাই। হেল্ল' অঁ নয়ন কোৱা, হয় নেকি? ঠিক আছে, মই আহি আছোঁ। দাদাক লগ ধৰিব নিদিলা ন? হ'ব দিয়া, তোমাৰ এই অন্যায়ৰ ফল এদিন হ'লেও পাবা। আহিছোঁ দিয়া। শুনাচোন, তোমাৰ লগত কথা এটা আলোচনা কৰিম বুলিহে ভাবিছিলোঁ। কি কথা নবৌ? নয়নে চাকৰি এটা কৰি আছে যিহেতু ইনকাম একেবাৰে নাই বুলি ক'ব নোৱাৰি। চলিব পৰাকৈ দৰমহা এটা পায় বৌ। সি যিকেইটা দৰমহা পায় সেই টকাৰে ঘৰখন চলোৱাত যদি অলপ সহায় কৰিলেহেঁতেন এওঁৰো সুবিধা হ'লহেঁতেন। দেউতাই আমাৰ কথা অকণমানো চিন্তা নকৰিলে। আমি একো একোটা বিগ জিৰ হৈ ৰ'লোঁ। তহঁতৰ হাতত একোৱেই নাই বৰ্তমান। ইমান কষ্ট কৰাৰ পিছতো দেউতাই কিয় আমাৰ লগত এনেকুৱা কৰিলে? কি পালে এনেকুৱা কৰি? কিয় অৰুণাভৰ প্ৰতি ইমান মৰম? আৰোহী, ঘৰত ৰদালিহঁত ভালে আছেনে? ভাল বুলিনো কি ক'ম, সেই একেই টেনশ্যন। হয় দিয়া, কেনেকুৱা এটা সময় যে তাই পাৰ কৰিবলগীয়া হৈছে। মই মাহঁতক কৈ আহিছোঁ বৌক যেতে আৰু একো ধৰণৰ কথা নকয়। ভালেই কৰিছা। শুনাচোন, তোমাৰ লগত কথা এটা আলোচনা কৰিম বুলিহে ভাবিছিলোঁ। কি কথা নবৌ? নয়নে চাকৰি এটা কৰি আছে যিহেতু ইনকাম একেবাৰে নাই বুলি ক'ব নোৱাৰি। চলিব পৰাকৈ দৰমহা এটা পায় বৌ। সি যিকেইটা দৰমহা পায় সেই টকাৰে ঘৰখন চলোৱাত যদি অলপ সহায় কৰিলেহেঁতেন এওঁৰো সুবিধা হ'লহেঁতেন। মই নয়নক ক'ম বাৰু বৌ। কথাটো ভালকৈ বুজাই ক'বা। দেখিছাই নহয় এওঁৰো এতিয়া ইনকাম বুলিবলৈ একোৱে নাই। গম পাইছোঁ বৌ। নয়নে এই দায়িত্ব হাত পাতি ল'ব দিয়ক। তাকেই, দৰমহাৰ টকাকেইটাৰে ফূৰ্তি কৰি বাহিৰত ঘূৰি খৰচ কৰাতকৈ ঘৰখনত দিলে ঘৰখনো ভালকৈ চলিলেহেঁতেন। ফূৰ্তিনো আৰু ক'ত বৌ? নহয় মানে মই কথাৰ কথাটোহে কৈছোঁ। তাক এবাৰ কৈ চাবা, মন কৰিলে দিব, নিদিলেও কোনো কথা নাই। অৰ্ণৱ, এবাৰ ভাবি চাইছনে তই ক'ৰ পৰা আহি ক'ত পালিহি? হয় মা, দেউতাই আমাৰ কথা অকণমানো চিন্তা নকৰিলে। আমি একো একোটা বিগ জিৰ হৈ ৰ'লোঁ। তহঁতৰ হাতত একোৱেই নাই বৰ্তমান। ইমান কষ্ট কৰাৰ পিছতো দেউতাই কিয় আমাৰ লগত এনেকুৱা কৰিলে? কি পালে এনেকুৱা কৰি? কিয় অৰুণাভৰ প্ৰতি ইমান মৰম? অৰুণাভটো প্ৰতাপৰ সন্তান। অৰ্ণৱ, তয়ো দেউতাৰক বিচাৰ। নিবিচৰাকৈ প্ৰতাপৰ পৰা তহঁতে একো আশা কৰিব নোৱাৰ। সাধাৰণ কেইটামান টকাৰ খেলিমেলিৰ কাৰণে দেউতাই এনেকুৱা কৰিব নালাগিছিল।
এতিয়া ইয়াত অকলে অকলে চিন্তা কৰি থাকিলে একো নহ'ব। সকলো সম্ভৱ হৈছে যেতিয়া এইটো সম্ভৱ হ'ব। যা, দেউতাৰ লগত কথা পাতি আহ। পাতিম, দেউতাৰ লগত কথা পাতিম। দেউতাও মানি ল'ব লাগিব যে অৰুণাভৰ সিয়াতকৈ বেছি বেয়া দিন আহিব। এইবোৰ লাভ শ্বাফ, এইবোৰত মোৰ একো ইণ্টাৰেষ্ট নাই। যদি মন আছে তাত ভালপোৱাও আছে। একো নাই মোৰ, সেইবাবে মই এনেদৰে কামো কৰিব পাৰোঁ য'ত বেলেগৰ জীৱন শেষ হৈ যায়। তুমি মোক কৈছিলা যে তোমাৰ মাৰ চিকিৎসাৰ কাৰণে এইবোৰ কৰি আছা তুমি। আপুনি ব্ৰেকফাষ্ট কৰা নাই আৰু টেবলেটটো য'ত থৈছোঁ তাতেই আছে, কি হৈছে আপোনাৰ? অৰ্ণৱতৰ উদ্ভণ্ডালিবোৰ দেখা নাই জানো? কেনেকৈ টকা আৰু সম্পত্তিৰ কাৰণে সি মোক জাৰা কৰিছে, মোক কথা শুনাইছে। অৰ্ণৱৰ মাতটো মই ডাঙৰকৈ শুনা পাইছিলোঁ, কিন্তু তাৰ কথাৰ মাজত নোহোৱাওঁ বুলিয়েই মই তললৈ নামি নাহিলোঁ। ইমান যদি টেনশ্যন ল'বলগীয়া আছে তেতিয়াহ'লে এইবোৰত লাগি আছা কিয়? এৰি নিদিয়া কিয়? চিন্তা নকৰিবা, এতিয়াও মই তোমাৰ লগতে আছোঁ। লোৱা। ইমানখিনিৰ পিছতো তুমি মোৰ পিছফালে এনেকৈ কিয় পৰি আছা? কাৰণটোৱে যে তেনেকুৱা। কেৱল লাভ শ্বাফ, এইবোৰত মোৰ একো ইণ্টাৰেষ্ট নাই। যদি মন আছে তাত ভালপোৱাও আছে। একো নাই মোৰ, সেইবাবে মই এনেদৰে কামো কৰিব পাৰোঁ য'ত বেলেগৰ জীৱন শেষ হৈ যায়। তুমি মোক কৈছিলা যে তোমাৰ মাৰ চিকিৎসাৰ কাৰণে এইবোৰ কৰি আছা তুমি। যেতিয়ালৈকে ৰ'দালীৰ জীৱনটো মই সম্পূৰ্ণ শেষ কৰি নেপেলাওঁ আৰু অৰ্ণৱহঁতৰ প্লেন ছাকচেছ হোৱা বুলি কৈ যেতিয়ালৈকে মোক মোৰ এমাউণ্ট ক্লিয়াৰ নকৰে মই ইয়াৰ পৰা ক'তো নাযাওঁ। মই আছোঁ নহয়, এইবোৰ বাদ দিয়া। ৰ'বা, মোৰ অলৰেডি বহুত টেনশ্যন হৈ আছে, কিজানি অৰ্ণৱৰ আগৰ কথা কিবা মনত পৰি যায়। যিমান যি কৰিলেও মই তোমাক ৰেচপেক্ট কৰোঁ। বলা, আমি কৰিবলৈ গুচি যাওঁ, জীৱনটো নতুনকৈ আৰম্ভ কৰোঁ। অসম্ভৱ কথাবোৰ কৈ নাথাকিবা মৃগাংক। হ'ল বুলিনো আৰু কিমান ড্ৰামা কৰি থাকিবা? প্লিজ মোক অকণমান অকলশৰে এৰি দিয়া। থাকা, তুমি অকলশৰে থাকা, চাবা জীৱনটোত যাতে পিছলৈ অকলশৰীয়া হৈ নোযোৱা। দাদা ক, তোৰ যদি মোৰ লগত কিবা অসুবিধা হৈছে তেনেহ'লে মোক ডিৰেক্টলি কবি, এনেকৈ অকাই পকাই বেলেগৰ হতুৱাই কথাবোৰ শুনাই নাথাকিবি। ৰচোন, তই কি ক'ব বিচাৰিছ? তেনেহ'লে বৌয়ে কিয় আৰোহীক এইবোৰ কথা শুনাব লগা হ'ল? যে তই ঘৰ চলাব নোৱাৰা হৈছ, যে মই এতিয়া টকা দিব লাগে, মই ফূৰ্তি কৰি পইচা উৰাব নালাগে। আচলতে গায়ত্ৰীক মই এইবোৰ কথা কৈছিলোঁ। চা ভাইটি, এতিয়া মোৰ ইনকম একেবাৰে নাই বুলিয়ে ক'ব পাৰি, যিকেইটা জমা টকা আছিল কিস্তিৰ পিছতেই দিলোঁ, সেয়ে মোৰ এতিয়া অলপ অসুবিধা নোহোৱা নহয়। সেইটো কথা তই মোক ক, বৌয়ে কি যুক্তিত আৰোহীক ক'ব লগা হ'ল? গায়ত্ৰীয়েতো আৰোহীক একো বেয়াকৈ কোৱা নাই চাগে। মোৰ কথাৰ সুৰ মই ভালকৈ জানো, নহ'লে আৰোহীয়ে মন বেয়া কৰিবলৈ কি আছিল? চা ভাইটি, তই ৰৌটোকে ধৌটো নকৰিবি, আৰু এই কথাটোতে খং কৰি চিঞৰি একো লাভ নাই। যদি পাৰ কেইটামান টকা দি ঘৰখন চলাবলৈ সহায় কৰ, আৰু যদি নোৱাৰ নালাগে। ইমান দিনে ঘৰৰ সকলো দায়িত্ব ল'ব পাৰিছোঁ, যেতিয়া পিছলৈও দায়িত্ব ল'ব পাৰিম। এই ৰচোন ৰহ, তই কি দায়িত্ব ল'লি ইমান দিনে? কথা ক'বলৈ আহিছে, দাদা আপুনি ব্ৰেকফাষ্ট কৰা নাই আৰু টেবলেটটো য'ত থৈছোঁ তাতেই আছে, কি হৈছে আপোনাৰ? অৰ্ণৱতৰ উদ্ভণ্ডালিবোৰ দেখা নাই জানো? কেনেকৈ টকা আৰু সম্পত্তিৰ কাৰণে সি মোক জাৰা কৰিছে, মোক কথা শুনাইছে। অৰ্ণৱৰ মাতটো মই ডাঙৰকৈ শুনা পাইছিলোঁ,
কিন্তু তার কথার মাজত নোহোৱাম বুলিয়ে মই তললৈ নামি নাহিলোঁ। আসলতে দাদা সিহঁতে বিচাৰিছে কি? কি বিচাৰিম মানুহ? মোৰ প্ৰপাৰ্টি নহ'লে নতুনকৈ ব্যৱসায় আৰম্ভ কৰিবলৈ এটা মোটা কেপিটেল। ঘৰ মোৰ